নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছো আমাৰ বিশেষ অনুষ্ঠান ফেচ অফ দা ডে বন্ধুত্বৰ যুগমীয়া স্বাক্ষৰ কৃষ্ণ সুদামা আজি বন্ধুত্ব দিৱস বন্ধুত্বৰ অনুপ্ৰেৰণাদায়ক কাহিনীসমূহৰ ভিতৰত ভগৱান শ্ৰীকৃষ্ণ আৰু সুদামাৰ কাহিনীয়ে মানুহক যুগে যুগে অনুপ্ৰাণিত কৰিছে সেয়ে আজি ফেচ অফ দা ডেৰ সেই বিশেষ মুখটোখন আমি বাছি লৈছোঁ শ্ৰীকৃষ্ণ আৰু সুদামা আজি আমি ফেচ অফ দা ডেত শ্ৰীকৃষ্ণ আৰু সুদামাৰ বন্ধুত্ব সম্পৰ্কীয় বহু কথাই আলোচনা কৰিম সুদামা শ্ৰীকৃষ্ণৰ বন্ধুত্বৰ পৰা আমি শিকিব পাৰোঁ আৰু সেই শিকিবলগীয়া কথাবোৰ হ'ল তেওঁলোকে নিজৰ স্থিতি আৰু জীৱনৰ অভিজ্ঞতাক সুন্দৰভাৱে ব্যৱহাৰ কৰিছে আৰু কাৰোবাক বন্ধু হিচাপে গ্ৰহণ কৰাৰ আগত কেতবোৰ নিয়ম তেওঁলোকে অনুসৰণ কৰিছিল সুদামা আছিল হিন্দু দেৱতা শ্ৰীকৃষ্ণৰ শৈশৱৰ বন্ধু সুদামাৰ দ্বাৰকা ভ্ৰমণৰ কাহিনী ভাগৱত পুৰাণত উল্লেখ আছে সুদামাক দক্ষিণ ভাৰতৰ কোচিলা বুলিও জনা যায় তেওঁ আছিল এজন অতি দৰিদ্ৰ ব্যক্তি সুদামা আৰু শ্ৰীকৃষ্ণই উজ্জয়িনীৰ সন্দীপান আশ্ৰমত একেলগে অধ্যয়ন কৰিছিল সুদামাৰ জন্ম ব্ৰাহ্মণৰ ঘৰত হৈছিল তেখেতৰ দেউতাকৰ নাম আছিল মাতুৰ আৰু মাতৃৰ নাম আছিল ৰচনা দেৱী কৃষ্ণ আছিল ৰাজ পৰিয়ালৰ আৰু ভগৱান বিষ্ণুৰ অৱতাৰ কিন্তু আৰ্থ সামাজিক স্থিতিৰ এই পাৰ্থক্যই তেওঁলোকৰ শিক্ষাৰ পথত বাধা হিচাপে কেতিয়াও থিয় হোৱা নাছিল সকলো শিক্ষাৰ্থীয়ে সেই সময়ত গুৰুজনাৰ বাবে কিবা এটা অদ্ভুত কাম কৰিব লগা হৈছিল আৰু সেয়ে এবাৰ কৃষ্ণ আৰু সুদামা কাঠ আৰু খৰি আনিবলৈ বুলি অৰণ্যলৈ গৈছিল তেতিয়া আৰম্ভ হৈছিল বৰষুণ সেয়ে তেওঁলোকে এজোপা গছৰ তলত আশ্ৰয় লৈছিল সুদামাই পুৱাৰ আহাৰৰ বাবে লৈ গৈছিল কিছু চিৰা সৰ্বজ্ঞ কৃষ্ণই সেয়া জানিছিল আৰু কৈছিল যে তেওঁৰ ভোক লাগিছে সুদামাই প্ৰথমে কৈছিল যে তেওঁৰ লগত খাবলৈ একোৱেই নাই কিন্তু কৃষ্ণৰ ভোকৰ কথা জানি তেওঁ চিৰা অনাৰ কথা প্ৰকাশ কৰিছিল ভগৱান কৃষ্ণই তেওঁক কৈছিল যে চিৰা তেওঁৰ প্ৰিয় জলপান সেয়ে দুয়োৱে সেই চিৰা ভগাই খাইছিল দৰিদ্ৰ সুদামাৰ পৰা শ্ৰীকৃষ্ণই এনেদৰে চিৰা খুজি খোৱাৰ কথাত আনকি সুদামাও আচৰিত হৈ পৰিছিল কিন্তু বন্ধুত্ব জানো ধনেৰে জুখিব পাৰি সেই কথাষাৰ সেইদিনা পুনৰ প্ৰমাণিত হৈছিল শ্ৰীকৃষ্ণই মাত্ৰ 64 দিনতে বিদ্যা সাংকৰি গুৰুগ্ৰাম ত্যাগ কৰিছিল যাৰ ফলত সুদামাৰ লগত বছৰৰ পাছত বছৰ ধৰি তেওঁলোকৰ সম্পৰ্ক বিচ্ছিন্ন হৈ পৰিছিল যেতিয়া শ্ৰীকৃষ্ণ দ্বাৰকাৰ বিখ্যাত শাসক পৰিয়ালৰ এক অংশ হৈ পৰিছিল তেতিয়া সুদামা এগৰাকী দৰিদ্ৰ গাঁওবাসী হৈ থাকি গৈছিল সুদামাই অত্যাধিক দৰিদ্ৰতাৰ মাজেৰে দিনবোৰ পাৰ কৰিছিল আনকি তেওঁৰ সন্তানক খুৱাবলৈও নাছিল পৰ্যাপ্ত পৰিমাণৰ ধন কিন্তু এদিন পত্নী সুশীলাই তেওঁক শ্ৰীকৃষ্ণৰ সৈতে থকা সেই বন্ধুত্বৰ কথা মনত পেলাই দিছিল কিন্তু সুদামাই কেতিয়াও বিচৰা নাছিল যে শ্ৰীকৃষ্ণৰ ওচৰলৈ গৈ সুদামাই কিবা অনুগ্ৰহ কৰিব তেওঁ ভাবিছিল যে সেয়া বন্ধুত্বৰ পৰিচয় নহয় এদিন অৱশ্যে তেওঁ শ্ৰীকৃষ্ণক চাবলৈ বুলি ওলাই গৈছিল বৃন্দাপুৰীৰ পৰা তেওঁ দূৰৈ দ্বাৰকালৈ ৰাওনা হৈছিল দীঘলীয়া যাত্ৰাৰ পাছত সুদামাই অৱশেষত দ্বাৰকা পালেগৈ সুদামা দ্বাৰকাৰ মহিমাৰ ৰূপ দেখি আপ্লুত হৈ পৰিছিল তেওঁ বহুতকে শ্ৰীকৃষ্ণৰ বন্ধু হিচাপে পৰিচয় দিছিল আৰু তেওঁক কৃষ্ণৰ ওচৰলৈ লৈ যাবলৈ বুলি অনুৰোধো কৰিছিল সকলোৱে তেওঁক ধেমালি কৰা বুলি ভাবি উপেক্ষা কৰিছিল বহু কষ্টৰ পাছত সুদামা অৱশেষত প্ৰাসাদত উপস্থিত হৈছিল কিন্তু তাতো তেওঁ সৈনিকসকলৰ উপহাসৰ পাত্ৰ হৈ পৰিছিল বহু অনুৰোধ কৰাৰ পাছত দ্বাৰক্ষী সৈনিকসকলে তেওঁক দুৱাৰত অপেক্ষা কৰিবলৈ কৈছিল আৰু শ্ৰীকৃষ্ণক জনাবলৈ উভতি আহিছিল ইফালে কৃষ্ণ অস্ত ফাৰিয়াৰ সৈতে বাৰ্তালাপত মগ্ন হৈ আছিল তেতিয়া সৈনিকে তেওঁক সুদামাৰ বিষয়ে কৈছিল শ্ৰীকৃষ্ণই তেওঁৰ মূৰৰ মুকুট খুলি দিছিল আৰু লগে লগে সুদামাক স্বাগতম জনাবলৈ দৌৰি ওলাই গৈছিল ইফালে সেই সময়ত সুদামাই অপমানিত অনুভৱ কৰি শ্ৰীকৃষ্ণলৈ অপেক্ষা নকৰাকৈ প্ৰাসাদ ত্যাগ কৰিছিল শ্ৰীকৃষ্ণই কেৱল দৌৰি গৈছিল চেষ্টা কৰিছিল তেওঁক ৰখাবলৈ সুদামাক দেখি শ্ৰীকৃষ্ণ হৈ পৰিছিল অত্যন্ত সুখী আৰু তাৰ পাছত তেওঁ সুদামাক সন্মান সহকাৰে নিজৰ প্ৰাসাদলৈ উভতাই আনিছিল সুদামাৰ বাবে আতিথ্যৰ ব্যৱস্থা কৰিছিল সুদামাই শ্ৰীকৃষ্ণৰ কাষেৰে খোজকাঢ়ি যোৱাৰ সময়ত ভৰিত বহুত আঘাত পাইছিল আৰু শ্ৰীকৃষ্ণই তেওঁ ভৰি ধুৱায়ো দিছিল শ্ৰীকৃষ্ণই তেতিয়া সুদামাক কিবা এটা খাবলৈ বিচাৰিছিল
সুদামাই কৃষ্ণক ঘৰৰ পৰা অনা চিৰা দিছিল। সুদামাই জানিছিল যে কৃষ্ণই চিৰা খাই ভাল পায়। কৃষ্ণই আগ্ৰহেৰে তেওঁ বন্ধুৱে অনা সেই খাদ্য গ্ৰহণ কৰিছিল আৰু অত্যন্ত সুখী হৈ পৰিছিল। আনন্দিত হৈ তেওঁ সুদামাক কৈছিল যে তেওঁ সুদামাক তিনিটা বৰদান কৰিব। শ্ৰীকৃষ্ণৰ জ্যেষ্ঠ ভাৰ্যা মহাৰাণী ৰুক্মিণীয়ে তেওঁক তেনে কৰাত বাধা দিছিল, কিন্তু তেওঁ বন্ধুৰ দৰিদ্ৰতা দূৰ কৰাৰ পৰিকল্পনা কৰিছিল আৰু সেইমতে ব্যৱস্থা কৰিছিল। কোৱা হয় যে ভগৱান বিশ্বকৰ্মাক সুদামাৰ বাবে দ্বাৰকাৰ দৰে ৰাজকীয় প্ৰসাদ নিৰ্মাণ কৰিবলৈ বিন্দাপুৰীলৈ পঠিয়াইছিল। যেতিয়া বিশ্বকৰ্মাই তেওঁক কৈছিল যে সুদামাৰ প্ৰসাদ বিন্দাপুৰীত নিৰ্মাণ কৰা হ'ব, সুদামাৰ পত্নীয়ে বিন্দাপুৰীক এখন বিলাসী চহৰলৈ পৰিৱৰ্তন কৰিবলৈ কৈছিল আৰু বিশ্বকৰ্মাই সেয়াই কৰিছিল। দেৱী লক্ষ্মীৰ আশীৰ্বাদত সুদামাৰ ঘৰ ধন ধানেৰে ভৰি পৰিল। তাৰ পাছত সুদামা ঘৰলৈ উভতি গ'ল, কিন্তু নিজৰ চকুক বিশ্বাস কৰিব নোৱাৰিলে সুদামাই। এযোৰ পিন্ধিবলৈ ভাল কাপোৰ নথকা তেওঁৰ পত্নীয়ে সুন্দৰ পোছাকত তেওঁৰ বাবে অপেক্ষা কৰি ৰৈ আছিল। বিন্দাপুৰীৰ ৰজাই সুদামাক দিছিল ৰাজগুৰুৰ আসন। ৰজাই বিন্দাপুৰীৰ নাম সলনি কৰি সুদামা নগৰ ৰাখিছিল পৰৱৰ্তী সময়ত। নিশ্চয়কৈ শ্ৰীকৃষ্ণ আৰু সুদামাৰ এই কাহিনী হয়তো নজনাজন নোলাব, কিন্তু আজি যিহেতু বন্ধুত্ব দিৱস, গতিকে বন্ধুত্ব দিৱসৰ এই শুভক্ষণত আমি প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অৱ দ্য ডেৰ জৰিয়তে সেই বিশেষ মুখ দুখন বাছি ললোঁ, সুদামা আৰু শ্ৰীকৃষ্ণ। বন্ধুত্বৰ যুগমীয়া স্বাক্ষৰ হৈ ৰৈছে শ্ৰীকৃষ্ণ আৰু সুদামা। গতিকে আজিৰ এই বিশেষ অনুষ্ঠানটোত আমাৰ এই বিশেষ মুখ দুখন হৈ পৰিল শ্ৰীকৃষ্ণ আৰু সুদামা। নিউজ ডেক্স ৰিপোৰ্ট, প্ৰাগ নিউজ ডিজিটেল।